Namaskar. Welcome to Sabri's Kitchen. As anyone I'm really used to, I'm more Asa. আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগে আমাৰ ভিডিঅ'টো লাইক কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব নিশ্চয় কৰিব চাওঁচোন আহক আমি কেনেকৈ বনালোঁ আমৰ আচাৰ আমি বেলেগ বেলেগ ধৰণেৰে বনাই আপোনালোকক দেখুৱাম আজি আমি আমৰ আচাৰ নিজৰ মাৰ ঘৰত সৰুকালৰ পৰা যেনেকৈ খাই ডাঙৰ হৈছোঁ তেনেধৰণে বনাই দেখুৱাম আশা কৰোঁ আপোনালোকৰ ভাল লাগিব আচাৰ বনাবলৈ মই 1 কিলো আম লৈছোঁ আমকেইটা টেঙা হ'ব লাগে তেতিয়া আচাৰখিনি বেছি সোৱাদ হয় আমকেইটা ভালদৰে ধুই শুকুৱাই এনেদৰে মূৰকেইটা মই কাটি লৈছোঁ এইবাৰ আমি আম কটা আৰম্ভ কৰিম এনেদৰে চকলিয়াই আমটো সৰু সৰুকৈ নিজৰ পছন্দৰ চাইজত কাটি ল'ব আম কটা হৈ গ'ল এতিয়া মই তাত 100 গ্ৰাম নিমখ আৰু 2 চামুচ হালধি মিহলি কৰিম নিমখৰ পৰিমাণ 1 কিলো আমত 100 গ্ৰাম নিমখ হ'ব লাগে তাতকৈ বেছি হ'লে নিমখ চোকা হ'ব তাৰপিছত ভালদৰে হাতেৰে মিহলাই পেলাব যদি আপুনি হাতত হালধিৰ ৰং লগাব বিচৰা নাই তেনেহ'লে গ্লাভছ এযোৰ পিন্ধি ল'ব পাৰে এইয়া চাওক ভালদৰে গোটেইখিনি নিমখ হালধি আমৰ লগত মিক্স হৈ গ'ল বেছি দেৰি আমি ষ্টীলৰ বাচনত আমখিনি নাৰাখোঁ সেইবাবে চিচাৰ বাচন এটা লৈ আমখিনি আমি সলাই ল'লোঁ এইবাৰ আমি বহল থালি এখনত আমখিনি বহলকৈ মেলি দিম চিচাৰ বাচন হ'লে ভাল হয় মোৰ ওচৰত চিচাৰ বহল থালি নাছিল বাবে মই নৰ্মেল থালি এখনৰ ওপৰতে প্লাষ্টিক এখন বহলকৈ মেলি তাৰ ওপৰত আমখিনি মেলি দিছোঁ আমখিনি আমি এতিয়া ৰ'দত শুকাবলৈ দিম আৰু তেতিয়ালৈকে শুকাই থাকিম যেতিয়ালৈকে আমৰ এক্সট্ৰা পানীখিনি শুকাই নাযায় এইয়া চাওক লাহে লাহে নিমখ পানীখিনি হালধিৰ সৈতে তললৈ বহি গৈছে মাজে মাজে এনেদৰে চামুচেৰে আমখিনি লৰাই থাকিব এয়া দেখিছেনে নিমখ আৰু হালধিৰ পানীখিনি এই গোটেইবোৰ শুকাই যাব লাগিব মছলাৰ ভিতৰত মই লৈছোঁ চফ গুটি 4 চামুচ মেথি গুটি 4 চামুচ জিৰা গুটি 1.5 চামুচ আৰু জনি গুটি 1.5 চামুচ গোটেই মছলাখিনিৰ পৰিমাণ অলপ ওপৰতল হ'লেও কোনো কথা নাই আমখিনি ৰ'দত দি শুকাই থকা সময়তে মছলাখিনিও ৰ'দত দি 1 ঘণ্টামান ভালকৈ গৰম কৰি ল'ব তাৰপিছত গ্ৰাইণ্ডাৰত এনেদৰে খুন্দি ল'ব মছলাখিনি একেবাৰে পাউডাৰৰ নিচিনাকৈ মিহিকৈ নুখুন্দিলেও কোনো কথা নাই এইয়া চাওক দুদিন ৰ'দত দিয়াৰ পিছত মোৰ আমখিনি এনেধৰণৰ দেখিবলৈ হৈছে এক্সট্ৰা পানীখিনি শুকাই গ'ল এনেকুৱাতে আমখিনি ৰ'দৰ পৰা লৈ আহিব ইয়াতকৈ বেছি শুকালে আমখিনি লিকটীয়া হৈ পৰিব পানী থাকি গ'লে আমৰ আচাৰখিনি সোনকালে গেলি থাকিব এতিয়া আমখিনিত মই বনাই থোৱা মছলাৰ গুড়িখিনি দিম আৰু তাত 1/2 কাপ মিঠাতেল দি হাতেৰে ভালদৰে গোটেইখিনি মিক্স কৰি পেলাম মিঠাতেল মই কেঁচাকৈ ব্যৱহাৰ কৰিছোঁ গৰম কৰি লোৱা নাই এনেদৰে চাওক এই মছলা আৰু তেলৰ লগত আমখিনি মোহাৰি থাকোঁতে ইমান সুন্দৰ গোন্ধ ওলাইছে গোটেই কিচেনটো আমোলমোলাই গৈছে তাৰপিছত এই মিশ্ৰণখিনি আকৌ মই 2 ঘণ্টা ৰ'দত দিম আম ৰ'দত দিয়া হৈ গৈছে এতিয়া আমি বটলত ভৰাবলৈ আৰম্ভ কৰিম এয়া আমি আমখিনি বটলত ভৰাই পেলালোঁ বটলৰ একেবাৰে মুখলৈকে মানে আমখিনি ডুবি যোৱালৈকে মই মিঠাতেল ভৰাই দিলোঁ মিঠাতেল মই সৰু চাহৰ কাপটোৰে 1/2 কাপ ব্যৱহাৰ কৰিছোঁ
আপোনাৰ অলপমান কম বেছিও লাগিব পাৰে। ইয়াৰ পিছত 10 দিনমান আমৰ বটলটো সদায় ৰ'দত দিব, তাৰপিছতহে খাবলৈ সোৱাদ লগা হৈ পৰিব। এয়া আমাৰ আমৰ আচাৰ তৈয়াৰ হৈ গ'ল। এতিয়া আপুনি ভাত বা ৰুটিৰ লগত যেনেকৈ মন যায় এবছৰলৈকে খাই থাকিব পাৰিব। আমৰ আচাৰৰ বটলটো মাজে মাজে ৰ'দত দি থাকিব আৰু তেলৰ পৰিমাণ আমৰ লেভেলতকৈ ওপৰত ৰাখিব। তেনেকুৱা কৰিলে আমৰ আচাৰ বহুদিন বেয়া নোহোৱাকৈ থাকে। আহকচোন ইনগ্ৰিডিয়েণ্টছখিনি আকৌবাৰ চাই লওঁ। যদি আমাৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব, আৰু আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। অতি সোনকালে পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ' ৰেচিপি লৈ। তেতিয়ালৈকে বাই বাই।